হ্যালো এভরিওয়ান, ৰাতিপুৱা সময় দেখিছেনে বাহিৰত ইমান বেছি বৰষুণ আৰু এই বৰষুণৰ বতৰত ক'তো ওলাইও যাব নোৱাৰি। ৰাতিপুৱা শুই উঠিয়ে আহিয়ে বৰষুণ জাকে দেখিলোঁ, কিন্তু এটা কথাত ভালো লাগিছে, বৰষুণ জাক দিলে যে গৰমটো একদম নাথাকে, সেইকাৰণে ভাল লাগে। যিহেতু মই গৰম হ'লে বৰ বেছিয়ে বেয়া পাওঁ। আৰু এয়া ৰাতিপুৱা শুই উঠি ল'ৰাটোক কোচতে লৈ মই একদম মানে বাহিৰখন চাই আছোঁ আৰু বাহিৰত বৰষুণ দি গোটেই দেখোন চোতালবোৰ তিয়াই পেলাইছে, ভালো লাগিছে বাৰু দেখি। আৰু এয়া বেটা আৰু মই দুইটা শুই উঠি আহিলোঁ। মই পিছে গা ধুলোঁ, বেটাই ৰাতিপুৱাই গা নুধুৱে বাৰু ধুনীয়াকৈ। আমি অকণমান বাহিৰলৈ ওলাই যাম ভাবিলোঁ, কিন্তু আহি আহে বৰষুণ দেখিলোঁ। তাৰপিছত গৈ বেটাক আকৌ মানে মুখ হাতকেইটা ধুৱাই অকণমান শুৱাই ল'লোঁ। এয়া বেটা মানুহ দুষ্ট কৰি আছে দেখিছেনে বিছনাত। এভৰিৱান, ৰাতিপুৱাই ব্লগটো ষ্টাৰ্ট কৰিলোঁ হয়, কিন্তু মানে ব্লগটো মই দেখাবই পৰা নাই বা কেমেৰাত ৰাখিবই পৰা নাই, ফটো ভিডিঅ' কৰিবই পৰা নাই। এতিয়া সন্ধিয়া সময়, মুখ হাত ধুলোঁ, অকণমান ওলাই যাওঁ বুলি ভাবিছোঁ। বাহিৰত গৈ কি কি কৰোঁ মই আপোনালোক সকলোকে দেখাম। বেটা মানুহ আৰু ভণ্টি মানে বাহিৰলৈ গ'ল আৰু এতিয়া ময়ো যাম বাহিৰলৈ, মই আপোনালোকক দেখাই থাকিম। মই ৰাস্তালৈ আহি আছোঁ, ৰাস্তাত মা ভণ্টি বেটা চব আছে। দিনটো বৰষুণ, কিন্তু এতিয়া সন্ধিয়া সময়ত ইমান ধুনীয়াকৈ ৰ'দখন ওলাইছে। এতিয়া ৰাস্তালৈ আহি আছোঁ, মই দেখাই আছোঁ আপোনালোকক বলক। আৰু ৰাস্তালৈ আহি দেখিলোঁ মাহঁত, ধুন মা, আমাৰ ভণ্টি আৰু ওচৰৰ বৰমাহঁত আৰু ইয়াৰ বেটা মানুহ আৰু মন, এই চবেই ধুনীয়াকৈ বাহিৰত ৰৈ আছে। আৰু মই আহিলোঁ, আহি পাই সিহঁতকো লগ দিলোঁহি। আৰু ইয়াৰ বেটা মানুহে দেখিছেনে ছাগলী পোৱালিটো, মাইনা মাইনা বুলি যে কৈ থাকে, আচলতে এই ছাগলী পোৱালিবিলাকৰ কথাকে কৈ থাকে। মই আহিয়ে বৰমা মা এনেকৈ কথা পাতি থকা দেখিলোঁ। আৰু ইয়াৰ ৰাস্তাত মই অকণমান এনেকৈ আৰু ওলাই আহিছিলোঁ, ইহঁতক ইয়াতে দেখি ভালেই লাগি গ'ল মনটো। আহি পেলাই ইয়া ছাগলী পোৱালি বৰ ভাল লাগে ন, এইবোৰ বস্তু মোৰ যে ইমান বেছি ভাল লাগে। সিহঁতৰ ঘৰ পোৱালিকেইটা অকণমান ল'লোঁগৈ, ইমান ভাল লাগে ন, এনেকুৱা সৰু সৰু কুকুৰৰ পোৱালি হওক বা ছাগলী পোৱালি হওক, মই পিছে বৰ ভাল পাওঁ এইবিলাক পোৱালি। আৰু বেটা মানুহক ভণ্টি অকণমান লৈ গৈছে, আজি অকণমান বাহিৰত গৈ ৰাস্তাত খোজকাঢ়িমগৈ বুলি ভাবিছিলোঁ, কিন্তু এতিয়া যাম আৰু চাগে, মই দেখাই থাকিম বাৰু কি কৰোঁ। সেই তালৈ গ'লেও মানে মাহঁতে কথা পাতি আছে, ববহঁতৰ সৈতে বহিলে, মই আকৌ বিচাৰি আছিলোঁ ক'ৰবাত দূৰণিলৈ গ'ল বুলি ভাবিছিলোঁ, কিন্তু নহয় তাতে কথা পাতি আছে। মই এনেকৈ মানে ব্লগটো কৰি আছোঁ আৰু ৰাস্তাতে, আবেলি সময় এতিয়া, আৰু এইকণ সময়টো বহুত নিজান হয়, ভালো লাগে আমাৰ এইকণত থাকি। তাৰপিছত এতিয়া চাই যাওঁ আকৌ ভিডিঅ'টো আগলৈ। আমি আবেলি অকণমান ফুৰিবলৈ আহি আছোঁ, এইটো বিবু বেটা আৰু আমি এনেকৈ আহি আছোঁ অকণমান ফুৰোঁগৈ বুলি। আৰু তেনেতে এইবোৰ মানুহ কামৰ পৰা আহিছে, এই বৰমাজনী আমাৰ ওচৰৰে হয়, বেটা মানুহক দেখিয়ে ৰৈ গ'ল তেওঁ, আৰু এয়া বেটা মানুহে চাই আছে। ভণ্টি মই ধুন গৈ গৈ এয়া ইমান দূৰ পাই গ'লোঁগৈ, আৰু গৈ পাই এনেকৈ ইফালে সিফালে চালোঁ, অকণমান ৰ'ম ভাবিছিলোঁ, যিহেতু দেওবাৰ আছিলে আমাৰ ওচৰতে বজাৰো বহে, বজাৰখনৰ ফালে যাম ভাবিছিলোঁ, কিন্তু যিহেতু বৰষুণ দি আছিলে বহুত বেছিকৈ দিনটো, সেইকাৰণে ভণ্টিয়ে ক'লে বজাৰখন উঠিলে চাগে এতিয়ালৈ নাথাকে যিহেতু বজাৰত বৰষুণ। একদম খোজকাঢ়ি খোজকাঢ়ি তিনিআলিৰ পৰা, মানে তিনিআলি পোৱাকৈ নাই আৰু, তিনিআলি অকণমান ওচৰৰ পৰা আহিলোঁগৈ আমিকেইটা, মানে ধুন মই ভণ্টি আমাৰ বিহু বেটা, বিহু বেটাক অকণমান এনেকৈ উলিয়াই আনিলোঁ। দিনটো বৰষুণকেই গ'ল, এতিয়া অকণমান বতৰটো মুকলি কৰিছে কাৰণে ওলাই আহিলোঁ তিনিওটা। বেটাও মানে ভিতৰত সোমাই থাকি খুব বেয়া পায়, সেইকাৰণে তাক এনেকৈ তাৰ গাড়ীখনতে লৈ আহিলোঁ। আৰু মই আপোনালোকক দেখাবলৈ চেষ্টা কৰিছোঁ আৰু পৰিৱেশটো যিমানকণ পাৰিছোঁ, চাওকচোন। আৰু এয়া মই পৰিৱেশটো অকণমান আপোনালোকক দেখাবলৈ চেষ্টা কৰিলোঁ। তাৰপিছত আকৌ ঘৰলৈ আহিলোঁ। ভণ্টি আৰু ধুনক দেখিছেনে, ইহঁত দুইজনী ৱাল পাৰ হৈ ক'লে গৈছে বাৰু, চাওকচোন ইহঁত দুইজনীকে মানে মায়ে এফালে পঠাইছে। সন্ধিয়াও হ'ব হ'ল যে ঘৰলৈ গৰু ছাগলীবোৰ অহাও নাই এতিয়া, তাকে সিহঁত দুইজনীয়ে বিচাৰিবলৈ গৈছে। আমাৰ গোলনেমুজোপা একদম ৰাস্তাৰ সন্মুখতে আছে দেখিছেনে, এইজোপা ধৰিব পাৰিছে নাই বাৰু, লাগিছে আৰু অলপ অলপকৈ, মই আপোনালোকক কেমেৰাটো এনেকৈ কৰি দেখাইছোঁ ৰ'ব। আমাৰ ঘৰৰ সন্মুখতে আকৌ এইজোপা টেঙা গছ হ'ল, কিন্তু ইমান মৰমতে গছজোপা ৰাখি থৈছোঁ, কিন্তু কাটি দিয়া নাই টেঙা গছ যদিও। ভণ্টি আৰু ধুন গৈছে ছাগলী আনিবলৈ, ছাগলীজনী মানে ৱালৰ ইফালে পাৰ হৈ গুচি গ'ল, কেনেকৈ পাৰ হৈ গ'ল নাজানো। আৰু সিহঁত দুইজনী গৈছে ছাগলীজনী আনিবৰ কাৰণে, যিহেতু এন্ধাৰ হ'ব এতিয়া অকণমান পিছতে, এজনী আহিলে এজনী আৰু এজনী আছে,
বেটা আৰু মই ভিতৰলৈ আহিছোঁ অকণমান সময়ৰ কাৰণে, আকৌ আহিম বাৰু বাহিৰলৈ। কিন্তু পিছত আকৌ ভিডিঅ' কৰিব পাৰোঁনে নোৱাৰোঁ নাজানো, মানে সন্ধিয়া সময়কণত আন্ধাৰ হ'লে ফটোটো মানে ভিডিঅ' বেয়া আহে যে, সেইকাৰণে আকৌ ভিডিঅ' নকৰিব পাৰোঁ বাৰু বাহিৰত। বাকী চাই যাওকচোন বাৰু আগলৈ। বাকী আজিলৈ ভিডিঅ'টো ইমানতে সামৰিছোঁ। আৰু মোৰ যদি ভিডিঅ'টো চাই ভাল পালে চেনেলটো ছাবস্ক্ৰাইব কৰি থৈ যাব, তেতিয়া মোৰ আগলৈ ভিডিঅ'সমূহ পাব। যদি মানে প্ৰথমবাৰৰ বাবে আহিছে চেনেলটোলৈ, তেতিয়া ছাবস্ক্ৰাইব কৰি থৈ যাব চেনেলটো। তেতিয়াহ'লে আজিলৈ আহিছোঁ, বাই বাই।